আমক তো হইয়া নাচে ফলানাথ রল শিরল পাত চাঞ্চা খাইয়া মন হইয়া নাচে নমস্কাৰ গাইজ। তো গাইজ, আজি মই আপোনালোকক এটা নতুন ভিডিঅ'লৈ মই স্বাগতম জনাইছোঁ। তো মই মানে বহুত দিন হ'ল ভিডিঅ' দিয়া নাই। তো গাইজ, আজি মানে অলপ ঘৰতে একটামান শিৱ পূজাটো আহি আছে, আমাৰ শিৱৰাত্ৰি। তো মংগলবাৰে আছে আমাৰ শিৱ পূজা। তো গাইজ, তাৰ কাৰণে মানে এনেই অলপ ঘৰতে গান অলপ প্ৰেক্টিচ কৰি আছোঁ মই। তো মানে ক'তো বাহিৰত যাব পোৱা নাই এইকেইটা দিন, সেইকাৰণে মানে ঘৰতে এনেও এটা ভিডিঅ' বনাম বুলি কিনে ভাবিলোঁ। তো গাইজ, তাৰ কাৰণে মানে মই এতিয়া গান অলপ প্ৰেক্টিচ কৰিম, তো গাইজ আপোনালোককো দেখুৱাম। তো গাইজ, ভিডিঅ'টো আপোনালোকে সেইখনলৈ চাই থাকিব, আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগে প্লিজ কমেণ্ট কৰি জনাব কেনেকুৱা হয় মোৰ। মানে মানে মোৰ লগৰীয়াবিলাকে বহুত ধুনীয়া ধুনীয়া গান গায়। তো শিৱ পূজাৰ দিনাখন আপোনালোকক মই দেখুৱাম। তো গাইজ, আজি আপোনালোকে চাওক মই মানে কেনেকুৱা গান গাওঁ। তো গাইজ, আপোনালোকৰো কি জানে হাঁহি উঠিব মোৰ গানবোৰ শুনা পালে। তো গাইজ, ভিডিঅ'টো আপোনালোক শেষলৈ চাই থাকিব, আৰু আগতীয়াকৈ মই আপোনালোকক মোৰ শিৱ পূজাৰ মই শুভকামনা জনাইছোঁ। মই ঘৰতে আনি লৈছোঁ মানে দগৰ, মই বহুত মহাদেৱক বহুত ভাল পাওঁ। তো মানে মই মহাদেৱ লাভাৰ, তো এইকাৰণে মানে নিজৰ মাতটো বিয়া হ'লেও মই ঘৰতে এনেই শিৱ বাবাৰ গান গাই থাকোঁ। তো আপোনালোকেও শুনক, এতিয়া বহি লৈছোঁ, তো গানটো আপোনালোকে শুনক। তো মোৰতো মাতটো বিয়াই, তো তথাপিও মানে গান শিৱ পূজা আহি আছে আমাৰ। তো শিৱ পূজাততো গান গাবই লাগিব অলপ হ'লেও। তো গাইছে নক, অ গাঞ্জাৰ চিৰল চিৰল পাত গাঞ্জা খাইয়া মক্ত হইয়া নাচে ফলানাথ গাঞ্জা খাইয়া মগ্ন হইয়া নাচে ফলা গাঞ্জা চিৰল চিৰল পাত গাঞ্জা খাইয়া মগ্ন হইয়া নাচে ফলানাথ গাঞ্জা খাইয়া মগ্ন হইয়া নাচে ফলানাথ বুঢ়া দুই চৰিয়া পানী গাঞ্জাৰ চিৰল চিৰল পাত গাঞ্জা খাইয়া মগ্ন হইয়া নাচে ফলানাথ গাঞ্জা খাইয়া মগ্ন হইয়া নাচে ফলানাথ। তো গাইজ, আজিলৈ মানে এইখিনিয়ে। তো মই মানে গান গাব নাজানো। তো শিৱ পূজাৰ দিনাখন আপোনালোকক ভালদৰে ভিডিঅ' বনাই কিনে দি আছোঁ কেনেকুৱাকৈ মানে আমি শিৱৰাত্ৰিত গান গাম। তো মই নাজানো মানে আমাৰ এটা নয়ন নাম তাৰ, সি মানে বহুত ধুনীয়া গান গায়। এই তাৰমানে তাৰ লগতে ময়ো থাকোঁ, অলপ ঢোল চোল বজাই দিওঁ। সি মানে মোকো ক'লে ধুনীয়া এটা গান শিকা। তো মইতো নাজানোৱে মই কেনেকুৱাকৈ শিকিম। তো সেইকাৰণে মানে ঘৰতে থাকি কিনে এনেই অলপ অলপকৈ ট্ৰাই কৰি আছোঁ। তো গাইজ, আপোনালোকে নাহিব কাৰণ মই কোনো গায়ক নহয়, ধৰক এনেই শিৱৰাত্ৰিৰ কাৰণে অলপমান গান শিকিছোঁ। তো গাইজ, প্লিজ নতুনকৈ যদি চাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। তো গাইজ, বাই বাই।